হেল্ল' ফ্ৰেণ্ডছ, মই সুফী ৰহমান আৰু আপোনালোকে চাই আছে আয়ুষ জান্তি ইউটিউব চেনেল। আয়ুষ জান্তি ইউটিউব চেনেলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি ইউটিউব ভিডিঅ'ৰ যোগেদি মই আপোনালোকলৈ লৈ আহিছোঁ কেইটামান গুৰুত্বপূৰ্ণ আপডেট, যিকেইটা আপডেট যোৱাকালি প্ৰকাশ কৰা হৈছিল এখন নিউজ পেপাৰৰ মাধ্যমেৰে। আৰু সেই নিউজ পেপাৰত উল্লেখ কৰা মতে অ' আমাৰ চিট ভাৰ্ণে মেহি ফেইল হয় গুৰুজী, যিটোৰ বিষয়ে মই আপোনালোকক মোৰ লাষ্ট ভিডিঅ'ত জনাইছিলোঁ যে এন আই এছৰ চেয়াৰমেন চি বি শৰ্মা ছাৰে জনাইছিল যে শিক্ষক শিক্ষয়িত্ৰীসকলে অ' আমাৰ চিট ফ্লাপ কৰাৰ সময়ত কিছুমান ভুল কৰিছিল, যাৰ বাবে ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰীক্ষাৰ ৰিজাল্ট দিয়াত পলম হৈ আছে। লগতে উল্লেখ কৰিছে ইয়াত কেইটামান গুৰুত্বপূৰ্ণ আপডেট মই আপোনালোকক জনাই দি আছোঁ। তাৰ আগতে মই আপোনালোকক জনাব বিচাৰিছোঁ যে বহুতকেইজনমান শিক্ষক শিক্ষয়িত্ৰীয়ে মোক কমেণ্ট কৰি জনায় যে হিন্দী নিউজ পেপাৰত যিবোৰ প্ৰকাশ পায় আপডেট, সেই আপডেটবোৰ আপোনালোকে আপুনি আমাক নজনাব। অসমীয়া নিউজ পেপাৰৰ মাধ্যমত যদি কিবা গুৰুত্বপূৰ্ণ খবৰ থাকে তেতিয়াহ'লে আপুনি ভিডিঅ'ৰ যোগেদি আমাক জনাই থাকিব। তো মই আপোনালোকক জনাব বিচাৰিছোঁ যে এক্সাম ডেট, ফৰ্ম ফিলআপৰ ডেট, এক্সাম ৰিজাল্টৰ ডেট অল ইণ্ডিয়া বেচিছ ছেম হয়। অল ইণ্ডিয়াত যিকোনো এটা প্ৰান্তত যদি এক্সাম ডেট 25 ডিচেম্বৰ থাকে তেতিয়াহ'লে ইণ্ডিয়াৰ যিকোনো ষ্টেটত যিকোনো ঠাইতে ডেট ছেমে থাকিব, এইটো ডেটটো কেতিয়াও পৰিৱৰ্তন নহয়। সেইবাবে মই আপোনালোকক নিউজ পেপাৰৰ মাধ্যমেৰে হওক বা কিবা এটা অফিচিয়েল ৱেবছাইটত বা কিবা নটিছ ওলালে সেই নটিছৰ মাধ্যমত কি আপডেট প্ৰকাশ পাইছে, কি গুৰুত্বপূৰ্ণ খবৰ প্ৰকাশ পাইছে, সেই বিষয়ে মই আপোনালোকক ভিডিঅ'ৰ যোগেদি প্ৰকাশ কৰি থাকোঁ, জনাই থাকোঁ। তো সেইবাবে মই নিউজ পেপাৰৰ মাধ্যমত যদি কিবা ডেট থাকে তেতিয়াহ'লে সেই ডেটৰ বিষয়ে মই আপোনালোকক জনায়ে থাকোঁ। তো ডেটটো ছেমে থাকিব, আপোনালোকক চিন্তা কৰাৰ কোনো দৰকাৰ নাই। তো ইয়াত বাকী কেইটামান আপডেট আছে মই আপোনালোকক জনাই দি আছোঁ। ইয়াত উল্লেখ কৰা মতে স্কুলৰ কি জাজ কে লিয়ে বানেগি চাপে মাৰি দল, তো ইয়াত উল্লেখ কৈছে যে যদি 2019ৰ মাৰ্চ মাহৰ পাছত কোনো বিদ্যালয়ত প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষক নোহোৱাকৈয়ে পাঠদান কৰি থকা হয় তেতিয়াহ'লে সেই বিদ্যালয়সমূহত সোমাব কিছুমান তদন্তকাৰী দল, আৰু এই তদন্তকাৰী দলবোৰে চাব যে বিদ্যালয়সমূহত আচলতে প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকৰ দ্বাৰা পাঠদান কৰি আছে নে অপ্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকে পাঠদান কৰি আছে। যদি অপ্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকে পাঠদান কৰি থাকে তেতিয়াহ'লে সেই স্কুল আৰু সেই শিক্ষকজনৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। লগতে উল্লেখ কৰিছে অনুত্তীৰ্ণ অভ্যৰ্থীৰ কে লিয়ে ছিতম্বৰ মে পৰীক্ষা, ফাৰ্ষ্ট ছেমিষ্টাৰ পৰীক্ষাত যদি কোনো শিক্ষক বা শিক্ষয়িত্ৰীয়ে ফেইল কৰে তেতিয়াহ'লে সেই শিক্ষক বা শিক্ষয়িত্ৰীসকলে আকৌ পৰীক্ষা দিব পাৰিব ছেপ্টেম্বৰ মাহত 25ৰ পৰা 29 তাৰিখৰ ভিতৰত। 25ৰ পৰা 29 তাৰিখৰ ভিতৰত পৰীক্ষা পতা হ'ব ছেপ্টেম্বৰ মাহত। সেই ডেটৰ ভিতৰত সেই শিক্ষক বা শিক্ষয়িত্ৰীসকলে আকৌ পৰীক্ষা দিব পাৰিব। লগতে ইয়াত আকৌ উল্লেখ কৰিছে যে বাগেৰ ডি এল এড কি নেহি বাচি কি নকৰি, যদি আপোনালোকে 2019ৰ মাৰ্চ মাহৰ ভিতৰত ডি এল এড অৰ্থাৎ সম্পূৰ্ণৰূপে প্ৰশিক্ষণপ্ৰাপ্ত নহয় তেতিয়াহ'লে আপোনালোকৰ চাকৰি হেৰুৱাব লাগিব, অৰ্থাৎ চাকৰিৰ পৰা আপোনালোকে বঞ্চিত হ'ব লাগিব। তো এইকেইটা আছিল আজিৰ আমাৰ ভিডিঅ'ৰ আপডেট, মই আপোনালোকক আকৌ জনাই দি আছোঁ। 2019ৰ মাৰ্চ মাহৰ ভিতৰত সম্পূৰ্ণৰূপে প্ৰশিক্ষণপ্ৰাপ্ত হ'ব লাগিব, নহ'লে চাকৰি হেৰুৱাব লাগিব। লগতে উল্লেখ কৰিছে যদি কোনো শিক্ষক বা শিক্ষয়িত্ৰীয়ে ফাৰ্ষ্ট ছেমিষ্টাৰ পৰীক্ষাত ফেইল কৰে তেতিয়াহ'লে ছেপ্টেম্বৰ মাহৰ 25ৰ পৰা 29 তাৰিখৰ ভিতৰত আকৌ পৰীক্ষা পতা হ'ব, সেই পৰীক্ষাত আকৌ বহিব পাৰিব যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে ফাৰ্ষ্ট ছেমিষ্টাৰ পৰীক্ষাত ফেইল কৰিছে। লগতে উল্লেখ কৰিছে 2019ৰ মাৰ্চ মাহৰ ভিতৰত যদি কোনো শিক্ষক বা শিক্ষয়িত্ৰীয়ে পৰীক্ষণপ্ৰাপ্ত নহয়, সেই শিক্ষক বা শিক্ষয়িত্ৰীয়ে যদি বিদ্যালয়ত পাঠদান কৰি থাকে তেতিয়াহ'লে সেই বিদ্যালয়সমূহত তদন্তকাৰী দলে তদন্ত কৰি চাব, যদি ওলায় যে অপ্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকে শিক্ষাদান কৰি আছে তেতিয়াহ'লে সেই স্কুল বা সেই বিদ্যালয় আৰু শিক্ষকজনৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব। তো বন্ধুসকল, এইকেইটা আছিল আজিৰ আমাৰ এই ভিডিঅ'ৰ আপডেট। যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু ঘণ্টা বেলটো প্ৰেছ কৰি দিব যাতে নতুন নতুন ভিডিঅ'ৰ আপডেটবোৰ আপোনালোকে সকলোৰে আগত চাব পাৰে। তো বন্ধুসকল, এনেকুৱা ধৰণৰ হেল্পফুল ভিডিঅ' দুটা আপোনালোকৰ লগত পুনৰ লগ পোৱাৰ আশাৰে ইয়াতে বিদায় লৈছোঁ। বাই বাই।